অসমৰ দমদমাত আছো আৰু দমদমাত হেমন্ত কলিতা নামৰ এগৰাকী শিল্পীৰ কৃষি ফাৰ্মত আছো আৰু এই কৃষি ফাৰ্মৰ পৰা এতিয়া আমি আসলতে আমেরিকাৰ এগৰাকী শিল্পী তো নমস্কাৰ জনাইছো আপোনাক স্কুল এখন মই ৰেজিষ্টাৰ কৰিলো মোৰ স্কুলখনৰ নাম হৈছে নৃত্যধ্বনি স্কুল অফ পারফর্মিং আর্টস আপোনালোকৰ যদি অনুষ্ঠানে তেনেকুৱা এটা পদক্ষেপ লয় নিশ্চয় মই মথৈ আনন্দিত সুন্দৰ মই তোমাক এটা পৰিচয় কৰাইছো এখেতৰ লগত আৰু বেসিক্যালি তোমাৰ বিষয়ে তুমি অসমীয়া হয় আমেৰিকাত কেনেকৈ তুমি সত্ৰীয়াক প্ৰচাৰ কৰি আছা আৰু তাৰপিছত তোমাৰ কণ্ট্ৰিবিউচন কেনেকুৱা তাত মানে ৰেছপণ্ড কেনেকুৱা মানে সত্ৰীয়া কেনেকৈ লৈছে নতুন জেনেৰেশ্যনে এণ্ড এপাৰ্ট ফ্ৰম সত্ৰীয়া তুমি কথক শিকিছা এণ্ড হোৱাট ইজ এ ভিজন ৰিগেন কথক এণ্ড সত্ৰীয়া বিগিন আছামিজ এণ্ড হোৱাট টু গেট বেক টু আছাম ডেট হি ৱণ্ট টু ন' এবাউট ইয়'ৰ কণ্ট্ৰিবিউচন টু দ্য আৰ্ট এণ্ড কালচাৰ ফিল্ড ডেট ইজ How we are connected as last question, how we connected you each other as an artist, as emotionally, and how artists should be without anything, how artists should be supportive in the situation one to one, that is important, you know. Aru Ahomia, yam Ahomia channel, Ahomia ko par tumi, and it's a free language, you can use whatever you want to be. অসমৰ দমদমাত আছোঁ আৰু দমদমাত হেমন্ত কলিতা নামৰ এগৰাকী শিল্পীৰ কৃষি ফাৰ্মত আছোঁ আৰু এই কৃষি ফাৰ্মৰ পৰা এতিয়া আমি আচলতে আমেৰিকাৰ এগৰাকী শিল্পী তো নমস্কাৰ জনাইছোঁ আপোনাক নমস্কাৰ জনাইছোঁ তো আমেৰিকাৰ শিল্পীগৰাকীৰ সৈতে আমি কথোপকথন কৰিম আৰু আমি হেমন্ত কলিতাৰ এটা খেতিপথাৰৰ পৰা আছোঁ অকণমান কেমেৰা যদি আমাৰ এংগলটো দেখাই ল'ব পাৰে হয় এয়া হ'ল হেমন্ত কলিতাৰ কৃষিকৰ্ম আৰু তাৰপৰাই অনলাইন যোগে আমি তেওঁৰ সৈতে মিলিত হৈছোঁ তেখেতৰ গুড নেমটো ইনমন প্ৰিয়দৰ্শিনী অঁ প্ৰিয়দৰ্শিনী নামটো মই ইনমন ইনমেন নাম প্ৰিয়দৰ্শনী প্ৰিয়দৰ্শিনী ইনমেন আমাৰ অসমৰে অসমৰে হয় হয় ঠিক আছে আমি আৰম্ভ কৰিব পাৰোঁ চ' এণ্ড হিজ নেম ইজ মৰম মৰম বুলি তেওঁ নাম মৰম হয় আই এম মৰম কুমাৰ একচুৱেলি এণ্ড আই ৱাজ অৰিজিনেলি উইথ নিউজ লাইফ প্ৰবেবলি ইউ নিউ এবাউট নো এবাউট অসমীয়াটো মই জানেই দেখোঁ মোৰ নিউজ লাইফত আজি মোৰ তাকে তাকে আঠ বছৰ আগতে মোক নিউজ লাইফত এটা ৰাতিপুৱা ব্ৰেকফাষ্ট টাইপৰকৈ ৰিণিকে বা কৈ দিছিল তেতিয়া ইণ্টাৰভিউ লৈছিলে এঘণ্টা তেতিয়াৰ পৰা চিনাকি হওঁ তেতিয়াৰ পৰা আমি মানে কি অনলাইনত আমি জড়িত আছোঁ কাৰণ ভালেকে মৰমক কিয় মৰম স্পষ্টবাদী আৰু সেই মিছামিছি মস্কা নলগাই কাকো এনেকৈ চিধা মানে প্ৰচাৰ কৰে আৰু ব্যতিক্ৰম কৰা কোনোবাই ভাল কাম কৰিছে আগত মানে উইডাউট এনি চেল্ফ হি জাষ্ট ফ'কাছ কৰে সেইকাৰণে কি মানে ৱাই আই এম এটেচ টু হিম ইয়েট আই থিংক অভাৰ টু ইউ এণ্ড প্ৰথমতে আমেৰিকালৈ যাত্ৰাটো কেতিয়া আছিলে আপোনাৰ শ্বৰ্টলি প্ৰথমতে জাষ্ট ইয়াতে আকৌ মই মানে মোৰ প্ৰেজেণ্ট যিজন হাজবেণ্ড আৰু তেখেতক লগ পালোঁ তেওঁ ইয়াৰে হয় তেওঁ আমেৰিকাৰে বাকী মানে জন্ম আমেৰিকান হয় চ' তাৰপিছতে বিবাহ পাশত আবদ্ধ হ'লোঁ হৈ আৰু ইয়াতে থাকি যোৱা নিচিনাই নিশ্চয় আমি আদাৰ কথাখিনি অন্য সময়ত পাতিম আজি যিহেতু নৃত্যকেন্দ্ৰিক বিষয় এটা আছে আৰু এটা শংকৰদেৱ কেন্দ্ৰিক এটা শুভেচ্ছা বাণীও ল'ব লগা আছে মোৰ আৰু এই নৃত্য শিকাৰ বাবে কাৰণ এটা কৰ্পৰেট ছেক্টৰ বা তাত ইমান সময় এই নৃত্য যিটো শিল্প চৰ্চাৰ কথাটো আপোনাৰ কেনেকৈ মনলৈ আহিলে এই বিষয়টো যে হেমন্ত কলিতাৰ লগত যোগ যা মানে ঘৰতে গান গোৱা বা নাচৰ সেই পৰিৱেশটো আমাৰ ঘৰত সৰুৰ পৰাই আছে তেখেতৰ নামটো দেউতাৰ নাম আপোনাৰ মোৰ দেউতাৰ নাম তিলক দত্ত অসমৰ কোন ঠাই দুলিয়াজানৰ বাসিন্দা দুলিয়াজানৰ আচ্ছা আৰু মাৰ নাম হৈছে নিভা বৰঠাকুৰী আৰু তেওঁ শিক্ষয়িত্ৰী আছিলে তেওঁ টেঙাহাট গাৰ্লছ হাই স্কুলত তেওঁ শিক্ষয়িত্ৰী এতিয়া জাষ্ট ৰিটায়াৰ হৈছে একচুৱেলি আগষ্টত
সো মোৰ ফেমিলিত মানে মা দেউতাহঁতে এইটো পৰিৱেশ এটা সৰুৰ পৰা সৃষ্টি কৰি ৰাখিছে। মই 3 বছৰ বয়সৰ পৰা বিহু নাচো, দেউতাই আগতে বিহু মঞ্চত বিহু নাচিবলৈ লৈ যায়, বিভিন্ন প্ৰতিযোগিতাত মই বিহুৱতী হৈছো, মই ডিব্ৰুগড়ত বিহু ৰাণীও হৈছিলো। গতিকে তাৰ পিছৰ পৰা তেতিয়া থাকোঁতে মই সত্ৰীয়া নৃত্য শিকিছিলো। একচুৱেলি মই মোৰ প্ৰথম মোৰ যদি প্ৰশিক্ষণ হয় সত্ৰীয়া নৃত্য প্ৰশিক্ষণ হয়, তাৰপিছত সেইটো সময়ত মই শিৱসাগৰ আমগুৰি মোৰ আইতাহঁতৰ ঘৰ তাত আছিলো, মই তাত সৰুতে তাতে পঢ়া। তো তেওঁলোকৰ তাত থাকোঁতে মোৰ মানে মামাহঁতে ভাওনা কৰে, মাহীহঁতে নাটক কৰে, সো তেওঁলোকৰ পৰা মই যথেষ্ট ইনফ্লুয়েঞ্চ প্ৰভাৱিত হৈছিলো। এণ্ড তেতিয়া তাতে শিকা আৰম্ভ হ'ল, কিন্তু দুলীয়াজনৰ পিছত যেতিয়া মই গুচি গ'লো, মানে মই মামাহঁতৰ ঘৰৰ পৰা প্ৰায় 3rd grade মই দুলীয়াজন গৈছো, তেতিয়া তাত সেই সত্ৰীয়াৰ শিকিবলৈ তেতিয়া মানে প্ৰশিক্ষণ দিয়া মানুহ তেনেকে নাছিল। আচ্ছা, সো মোৰ সত্ৰীয়াৰ লগত সম্পৰ্কটো তেতিয়া সেইটো সময়তে চিন খালে। তাৰপিছত ক্ষেত্ৰত মই বাহিৰলৈ গুচি গলো, দিল্লী গলো। মুম্বাইত আছিলো প্ৰায় 5 বছৰ, আৰু মুম্বাইত UTV লগত মই জড়িত আছিলো, এক্সিকিউটিভ প্ৰডিউচাৰ তাত জব কৰিছিলো। আৰু তেতিয়া মই পঢ়া শুনাও কৰি আছো, চাকৰি কৰি আছো, সো মই মোৰ মাষ্টাৰ্ছ কৰিলো মাছ কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজম। ও জাৰ্নেলিজম মানো, আচ্ছা, ভেরি গুড। তো এদিকে দেখিলে মানে আই ওয়াজ লাইক এক্সপ্লোরিং মাই লাইফ ইন ডিফারেন্ট ইউ নো সেক্টরস। ফর ফ্রেন্ড হোয়াট ইউ মানে কি রিয়েলি মন বলে কব পাৰি, মানে বিভিন্ন কাম কৰি ভাল পোৱা। আৰু যেতিয়া ইয়ালৈ আহিলো, মোৰ হাজবেণ্ডে যেতিয়া গম পালে যে মই ডান্স কৰিছিলো এটা সময়ত, সো হি একচুৱেলি এনকাৰেজ মি টু ষ্টাৰ্ট এগেইন 6 years back, কলে যে তুমি মানে নো ইটস ভেৰি ইম্পৰ্টেণ্ট, ইফ ইউ হেভ এ কোৱালিটি ইউ শুড ডু, ইউ শুড ষ্টাৰ্ট। সো মই ইয়াত ইণ্ডিয়ান এছ'চিয়েশ্যন আছে নহয় বিভিন্ন, এতিয়া মই আছো আপোনাৰ আমেৰিকাৰ নৰ্থ কেৰলাইনাৰ চাৰ্লট বুলি চিটিখনত। সো ইয়াতো ইণ্ডিয়ান এছ'চিয়েশ্যন আছে। সো মই প্ৰথম মই মাধুৰী দীক্ষিত খুব ভাল পাওঁ আৰু কথা ভাল পাওঁ, দ্য ৰিজন ইজ ভেৰি এক্সপ্ৰেছিভ, বৰ গ্ৰেচফুল হয়। সো সত্ৰীয়াৰ কথকৰ প্ৰতি যিটো মোৰ মৰম, যিটো মোৰ হেঁপাহ, সি যে আধৰুৱা হৈ আছিলে, সৰুতে চিং খাইছিলে, মই ভাবিলো যে ইয়াত কৰিব পাৰি নেকি চাওঁ। সো ইয়াত বিচাৰিলো, তেনেকৈ নাপালো। আজি মানে 4 বছৰমানৰ আগৰ কথা, 5 বছৰে হ'ল, 2015 কথা। সো মই ইয়াত সত্ৰীয়াৰ বাবে টিচাৰ বিচাৰিলো, নাপালো। কথকৰ কাৰণে বিচাৰিলো, মই লক্ষ্ণৌ ঘৰানা বিচাৰি আছিলো, নাপালো। সো মোৰ মানে লাগিলে যে অনলাইন কৰিব পাৰি নেকি, I wanted to learn. So, ইফালে সত্ৰীয়া এক্সপ্লোৰ কৰি আছো, ইফালে কথক কৰি আছো, থেংকস টু ফেচবুক, ফেচবুকত মই মোৰ গুৰু হেমন্ত কলিতাক পালে, প্ৰথমতে গোটেই প্ৰফাইলটো চাই দেখিছো, আই ৱাজ সো মাচ আমেজড, মানে তেখেতৰ কেইটামান ভিডিঅ' ক্লিপিং দেখিলো মই। আৰু কয় নহয় কেতিয়াবা আচলতে কানেক্ট হলো, কথা পাতিলো, আৰু আমি 2019ৰ পৰা মই তেখেতৰ ওচৰত আকৌ আৰম্ভ কৰিলো। অনলাইন হয় কাৰণে অকণমান অসুবিধা হয়, কাৰণ অনলাইনত
তো বহুতখিনি চ্যালেঞ্জ আহি পড়ে প্রথমতে তেও ইমান ইচ্ছুক নাছিলে 2019 ফোনতে অনলাইন নহব অকমান মই তেও ফোর্স কৰিছো এক কোভিডৰ পিছতে অনলাইনৰ কথাটো কোভিডৰ পিছতে আহিলে এক্স্যাক্টলি মই হব দিয়া চাও দিছি তুমি কৈছে মই কোভিড হোৱাৰ আগতে 2019 কোভিড আউটব্ৰেক মানে আহতে দিয়া হোৱা নাই মই মানে হুঠিলে যে এইটো নৃত্যটো কি নৃত্য বুলি হুঠিলে মানে এই আন দাঁতটো মানে ইণ্ডিয়ান মানুহে আছে আচ্ছা আচ্ছা সো ইজার মানে মই যেটা বলো যে দিস ইজ ওয়ান অফ দ্য ক্লাসিক্যাল ডান্স ইণ্ডিয়ান ক্লাসিক্যাল ডান্সেস তো বলে যে কি হয় বসে ক্ষত্রিয়া which also known as ক্ষত্রিয়া রাইট বিকজ সে ক্ষত্রিয়া নাকি ক্ষত্রিয়া বলি করে দেয় দেখা ক্ষত্রিয়া তো না না ক্ষত্রিয়া না হয় ক্ষত্রিয়া ভারতীয় মানুষে চিনি নাপায় মানে মনত ভাবি ভাবি ভাবিলো যে ইফালে মোর সংসার ইয়াতো সকলো আমি নিজে রাইট রাইট কোনো ডোমেস্টিক হেল্প আমার না থাকে তাত আমেরিকান ডোমেস্টিক হেল্পার ব্যবস্থা না থাকে নাকি ইয়াত না থাকে আমি আপনি ভাগ্য ভাল হলে পাবো আর কিন্তু আমি সব নিজে করব লাগে আর মই যে দাস আমার ইয়াত পাবলিক ট্রান্সপোর্টেশনের সুবিধা ধরে আমেরিকার পাবলিক ট্রান্সপোর্টেশন আছে আপনার একটা ডাঙর ডাঙর বিজি সিটি বুঝলে নিউ ইয়র্ক হল সেইকাৰণে মই চিন্তা কৰিলো যে সত্ৰীয়া নৃত্যটো ইয়াত এষ্টাব্লিছ কৰিব লাগে ইয়াত মানুহক জনাব লাগে কারণ গুরুজনায় আমাক ইমানখিনি গুরুজনা শ্রীমন্ত শঙ্করদেব বা শ্রীমন্ত মাধবদেবের সৃষ্টি সাড়ে পাঁচশো বছর আগের সৃষ্টি এই সৃষ্টি অদ্ভুত সৃষ্টি আসলে আর মই মানে এইবর কথাই চিন্তা করলো যে ফর এক্সাম্পল স্বামী বিবেকানন্দ হোক বা আপনার ইস্কন যে আজি আছে দেশ বিদেশে ইস্কন টেম্পল বলে কয় আছে এই কথাখিনি অলপ গভীরভাবে ভাবিলে আরম্ভ করলো তাৰপিছত মই ভাবিলো যে নহয় ইয়াত এখন ইনস্টিটিউশন করব লাগিব প্রশিক্ষণ দিব পৰাকে কিন্তু তার আগতে মই নিজকে প্রস্তুত করব সো মই হেই অনলাইন যোগেদিয়ে আকৌ শিকা আৰম্ভ কৰিলোঁ শিকিছোঁ তাৰপিছতে স্কুল এখন মই ৰেজিষ্টাৰ কৰিলোঁ মোৰ স্কুলখনৰ নাম হৈছে নৃত্য ধ্বনি স্কুল অফ পাৰফৰ্মিং আৰ্টছ আচ্ছা হ্যাঁ হ্যাঁ তাত কথক কথক সত্ৰীয়া দুইটা থাকিব দুইটাই আছে আৰু সত্ৰীয়াৰ কাৰণে মই সংগীত সত্ৰ বৰ্ডৰ এফিলিয়েচন লৈছোঁ সংগীত ছাত্ৰ চাৰ্টিফিকেট আপুনি দিব পাৰে দি চাৰ্টিফিকেট অফ এফিলিয়েচন ৰাইট চাইডটো দেখাব আণ্ডাৰ সংগীত ছাত্ৰ গুৱাহাটী আসাম হেজ বিন কনফাৰ্ড টু আপোনাৰ নাম লিখিছে সুন্দৰ সুন্দৰ ভাল লাগিলে দেখি ঠিক আছে দেখিলো ফলো কৰি সত্ৰীয়া নৃত্য আমি মানে শিকোৱাৰ প্ৰচেষ্টা আগবঢ়াইছো
হয় মাজতে রখাইছো আমি মাজতে রখাইছো যেতে আমি ছুটি আমি সাক্ষাৎকার হব মই সেই বিষয়টো লাগি আহি আছিল তার পূর্বে কিন্তু আপনার যেটো মই অনুভব দেখা পালো যে শঙ্করদেব কেন্দ্রিক আপনার যেটো অনুভব এই অনুভবটো আমিও করেছো বিভিন্ন সময় করে কিন্তু যদি বিশ্বজনীন এটা কথা কোয়া হয় যিগৰাকী শঙ্করদেবে 550 বছর আগে বা 573 বছর পূর্বে জন্মগ্রহণ করে নাটক সৃষ্টিরে বা বিভিন্ন সৃষ্টিরে এখন সমাজ গড়ি এনেকুৱা এটা বিরল কাম করলে আর সেই ওয়ার্ল্ডর একটা বিশেষ কাম বলে ইতিমধ্যে বিভিন্ন ঠাইত স্বীকৃত কিন্তু বিশ্বজনীন যে ধারণা শঙ্করদেব কেন্দ্রিক বা ইউনিভার্সিটি যে শঙ্করদেব কেন্দ্রিক যে জনজাত হওয়ার প্রক্রিয়া সেয়া কিন্তু এতিয়াও হয়ে উঠা নাই আমি বার্টল ব্রেক্টক বিখ্যাত নাট্যকার বলে বাঁহ বাঁহ দিও কিন্তু বার্টল ব্রেক্টক শবছর কেবা শবছর আগে স্টাইলর আর্হি নাটক লিখেছিল শঙ্করদেবে বা বিভিন্ন কথাক শঙ্করদেব বহু ক্ষেত্রে প্রথম বলে ফার্লি সিগমন্ড অলপতে আমি লেখা এটা পড়িলো আমেরিকান দার্শনিক ফার্লি সিগমন্ডে কৈছিলে যে হি ওয়াজ দ্য ইনভেন্টার অফ ওপেন থিয়েটার ইন দ্য ওয়ার্ল্ড তো এই ধরনের বিভিন্ন কথা আছে কিন্তু সেই কথাবিলাকক কিন্তু হয়তো আমি অসমৰপৰাই হোক ভারতবর্ষরপরাই হোক সেই মঞ্চত আমি সেই ওয়েল একসেপ্টেড করব পড়া নাই আর তার ক্ষেত্রে আমি বিভিন্ন শঙ্কর সংঘ বিভিন্ন কাম করে আছে আর শেহতিয়াক আমি আমার ডেমোক্রেসি লাইভ আর মরমল্যান্ডর তরফরপা আমি একটা সামান্য প্রয়াস করেছো সামান্য বলে কোথাও একটা ক্ষুদ্রতম আরম্ভণি যে ধর্মীয় ক্ষেত্রে প্রচার হয়ে আছে সত্রিয়া নৃত্য বা বরগীতর প্রশিক্ষণ হয়ে আছে কিন্তু শঙ্করদেব কেন্দ্রের প্রকৃত মানুষজন যে একটা এই ধরনের মানে বিশ্বজনীন ধারণার চর্চা করবার উপায়খানি করবার আমি উপলব্ধি করবার করা নাই নেকি তো আমি একটা সামান্য প্রয়াস করেছো আমি রাষ্ট্রীয় শঙ্করদেব চর্চা কার্যসূচী নাম দিই ইতিমধ্যে আমার 17 অক্টোবর লাস্টগেটত শঙ্করদেব নামঘর আমার একটা উদ্বোধনী অনুষ্ঠান হয়েছিল তাত আমার রামকৃষ্ণ তালুকদার নামবোধে শুনেছে আপনি হয় সংগীত নাটক অকাডেমি বটা বিজয়কে ধরে কেবাগৰাকী বক্তা আসে তো একটা উদ্বোধনী অনুষ্ঠান পরবর্তী সময় আমি মুখপত্র প্রয়াস আর শঙ্করদেব যাত্রা স্কুলে স্কুলে গিয়ে এই বিভিন্ন কথাবিল প্রকাশ করা আর ফেব্রুয়ারি দিল্লিতে একটা অনুষ্ঠান পরবর্তী সময় ইফ পসিবল আমি বাইরলৈকে যাওয়ার প্রয়াস এটা মানে ভবিষ্যৎ পরিকল্পনা তো তেনেকে একটা সামান্য একটা প্রয়াস করেছো তো আপনার এই কারণে ভাল পাইছো যে আমেরিকাত থাকিও আপনি এনেকুৱা এটা কর্পোরেট ওয়ার্ল্ডত থাকি বা ইমান ব্যস্ততন থাকি এই ধরনের চিন্তা করেছে আপনার মানে কিমান সেলুট জানাম বা আমার গোটেই গ্রুপের অসমবাসী হয়ে আর এই অনুভবটি করেছে গতি আমার প্রয়াসের বাবে আপনার আশীর্বাদ আর শুভেচ্ছা আমি পাম নেকি আপনার এই প্রচেষ্টা যদি কিনা ভাগে জড়িত হয়ে আপনার কিনা এটা করব ভাবো মূর মানে কয় না মানুষের একটা পর্যায়ত মানুষের চিন্তাধারা যে অল্প বেলেগলৈ ঢাল খায় ঠিক তেনেকুৱা আজি যদি তেনেকুৱা ক্ষেত্রে আপনার জড়িত হয়ে কিনা এটা যদি আপনার সহায় করব নথৈ আনন্দিত হম আপনার সঙ্গে কৈছে অলরেডি যে হেমন্ত দা বলে কিন্তু আপনার কব নখেতর মানে আধ্যাত্মিক একটা কানেকশন আছে গুরু গুরু বলে কলে মার্গদর্শক আছে যদিও কথকর হয় মই কথক শিকিছো আর লাহেকে শিকাবলেও আরম্ভ করেছো কারণ কেনে কি কোনো নহয় ইয়াত আছে কিন্তু কিন্তু নাচ নাচ হয়েছে কি ডান্স ইজ এ স্পিরিচুয়াল জার্নি ইট ক্যানট বি মেকানিক্যাল রাইট রাইট সো সেই আধ্যাত্মিকতাটো নাচৰ পৰা পাবলৈ হলে সেই গঠনটো তেনেকে দিব লাগিব গতিকে সত্ৰীয়াই হোক কথক হোক আজি মই মোৰ ইনষ্টিটিউচনখনত ৰাখিছো দুইটা পাঠ্যক্ৰম কথকটো মই তেখেতৰ চুপাৰভিজনত মই শিকাওঁ আৰু ভৱিষ্যতে এই কভিডটোৱে আমাক বহুত ভাল কৰিলে বহুত বেয়াও কৰিলে কিন্তু এটা কথা হৈছে যে আজি কভিড হোৱাৰ কাৰণে এক টেকনলজিৰ আমি আৰু শিকিলো আৰু আগবাঢ়ি গলো উই কেন টক লাইক দিছ আৰু সকলো ঠিক হলে হেমন্ত দাক ইয়ালৈ মানে নামঘর বনাব নে নামটো নামঘর হব নামঘর বনাব নামঘর বনাব এটা নামঘর আমাক লাগে ইয়াত
অতি সুন্দর দেখাবে আদার রিলিজন আদার কমিউনিটি ক্যান কাম এন্ড আন্ডারস্ট্যান্ড অ্যাবাউট শঙ্করদেব এন্ড মাধবদেব আর আমার নামঘর অ্যাসোসিয়েশনের জড়িয়তে আমি রিসেন্টলি একটা প্রোগ্রামও করেছিল টু রেইজ ফান্ড এন্ড অলসো হেল্প আর্টিস্ট ন্যূনতম এটা আমি ন্যূনতম আমার ফলৰ পৰা টোকেন অফ এপ্রিসিয়েশন কৰিছো আজি সঁচা কথা কওঁ হেমন্তদাৰ যিটো স্পিৰিট হয় এনে এই যিটো যে এই কোভিডৰ মাজত মই সেইদিনাখন কৈ আছিলো আচ্ছা আপোনাৰ কেতিয়াবা আমাৰ ক্লাছ হয় না ক্লাছৰ আধা ঘণ্টাতকৈ বেছি আমি মই কথা পাতো আমি কথা বিভিন্ন কথা মানে ডিসকাস কৰো কথা পাতো আমি খুব আমি খুব বাতুনা বাতুনি আমি আপুনি কোৱাখিনি উপলব্ধি কৰিছোঁ আৰু আজি আমি তেওঁৰ পুৱাৰ ভাগত সাক্ষাৎকাৰ গ্ৰহণ কৰিছিলোঁ আৰু আমাৰ ডেমক্ৰেচি লাইভ ডেমক্ৰেচি আৰু লাইভ স্পেলিং আপুনি কাইণ্ডলি আমাৰ পেজটো লাইক এণ্ড ফ'ল' কৰি থ'ব তেওঁৰ ইণ্টাৰভিউটো পাব্লিছ হ'ব আৰু মই যিখিনি দেখিলোঁ যে যিটো কাম ৰাজহুৱাভাৱে হয় চৰকাৰীভাৱে হয় তেওঁৰ চৌহদত এটা কেন্দ্ৰ গঢ়ি তুলিছে প্ৰায় 40-50 লাখ টকা খৰচ কৰি নৃত্যাংগনা আৰু তাৰ ফলত কি হৈছে গ্ৰাম্যাঞ্চলত সেই সংস্কৃতি চৰ্চাৰ এটা কেন্দ্ৰ গঢ়ি তুলিছে যিগৰাকী মানুহ দিল্লীত আছে এনেকুৱা এখন মেট্ৰ' চিটি বা এনেকুৱা এখন বিশাল তেওঁৰ এটা এক্সপ'জাৰ আছে ৱৰ্ল্ড ৱাইড সেই মানুহজনে গাঁৱত আহি গাঁৱৰ শিল্পীক উলিয়াই অনাৰ কাৰণে যিটো মন মই দেখা পালোঁ আৰু তেওঁ এটা ছেকেণ্ড সময় যে মই এগৰাকী শিল্পী মানে ভেম হিচাপে নাৰাখি কৃষিপথাৰত আছে তাৰপিছত কিবা অৰ্কিডৰ খেতি কৰিছে এটা বিৰল ব্যক্তিত্ব আচলতে গতিকে আমি সেইটো সামান্য প্ৰয়াস কৰিছোঁ আৰু আপুনি যিখিনি পদক্ষেপ লৈছে অতি ধন্যবাদ আৰু শেষত আমাৰ পদক্ষেপৰ বাবে পোনপটীয়া শুভেচ্ছাবাণী হিচাপত আমি বিচাৰিছোঁ আৰু ইতিমধ্যে আমাৰ আপোনাৰ যিটো সাক্ষাৎকাৰ ইতিমধ্যে আমাৰ কেমেৰাত ৰেকৰ্ডিং হৈ আছে আৰু গোটেই আমাৰ ডেমক্ৰেচি লাইভত এতিয়া আপলোড হ'ব তো আমি লিংকটো মই আমাৰ হেমন্ত দাকো পঠাম আৰু আপুনি আমাৰ পেজটো ফ'ল' কৰিব পাৰিব আৰু আমাৰ মৰম কুমাৰ নামৰ মোৰ ফেচবুকত আছে গতিকে আমি এটা ফেমিলিৰ দৰে এখেতত আগবাঢ়ি যাম আৰু আপোনাৰ কামখিনিও আমি অসমত প্ৰচাৰ কৰিলে অসমৰ পৰা আৰু মানুহৰ পৰা ইনপুট পাব আপুনি ইনফৰ্মেশ্যন পাব যিটো কাম কৰি আছে আৰু আমাৰ ক্ষেত্ৰতো ভৱিষ্যতে যেতিয়া আমাৰ নেক্সট পদক্ষেপ হিচাপে আমাৰ এখন মাউথপিচ ওলাব মুখপত্ৰ তো মুখপত্ৰখনৰ নাম দিছোঁ আমি বিশ্ব গৌৰৱ শংকৰদেৱ ৰাষ্ট্ৰীয় শংকৰদেৱ চৰ্চাৰ মুখপত্ৰ তো তাৰ বাবে যদি আপুনি লিখিত হিচাপেও একলম লিখি আমাৰ এখেতৰ হোৱাটছএপতো দিব পাৰিব আৰু এতিয়া আৰু শেষত এটা বাক্য ক'ব নেকি যে ৰাষ্ট্ৰীয় শংকৰদেৱ চৰ্চাৰ এই যিটো প্ৰয়াসটো যে আমি সকলোৱে লগ হৈ শংকৰদেৱক মানে শংকৰদেৱৰ কাষত থিয় হৈ আমি বিখ্যাত হ'ব লগা বহুত সেনেকুৱা কিছুমান দেখি আছোঁ দিশ তো সেইবিলাকৰ পৰা আঁতৰি প্ৰকৃত শংকৰদেৱজনক আমি যেন সকলোকে চৰ্চাত আনিব পাৰোঁ কিছু সময় পূৰ্বে আমাৰ হেমন্ত কলিতাৰ ক্লাছ আছিলে নয়দাৰ ষ্টুডেণ্ট আছিলে কলকাতাৰ আছিলে আৰু তেওঁলোকৰ অকণমান আমি ইণ্টাৰেকশ্যন কৰিলোঁ তেওঁলোকে সুধিলে তোমালোকে শংকৰদেৱৰ নাম শুনিছা নেকি কোনোবা কোনোবা কৈছে শুনিছোঁ তো সেইটো ডাঙৰ কথা কিন্তু সেই শুনাটোক আৰু ব্যাপক কৰিবলৈ হ'লে আমি সকলোৱে বিভিন্ন ঠাইত কৰিব লাগিব আৰু আপুনি যিটো কৰিছে ভাল কথা গতিকে শেষত আৰু দুটা বাক্য বিচাৰিলোঁ মাধৱদেৱৰ নাম
নামো লগতে লওঁ লব লাগিব যেহেতুকে তেওঁৰ সমানেই অৱদান বুলি মই ভাবোঁ আৰু তেখেতৰ কাম যদি আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ হয় দেন আই বিলিভ ষ্ট্ৰংলি টু ইন্ট্ৰডিউচ দেম একাডেমিকেলি এতিয়া যেনেকে মই একচুৱেলি বহুত চিন্তা কৰি ইমান stress amar life to kolu na hoy bahut stress thake but even then I took an in like a big decision of my life to going for phd moi phd korisu aru yat ma chesta korilu but hetue hol tete moi realize korilu je yat am guide dibole ejon guide nai tar mane subject to nai hongkorib je yat nai so aji moi apor hongkorib university pura nagaur আৰু গুৱাহাটীতো যে আছে তাৰ পৰা মই এই বছৰ এনৰোল কৰিছো আৰু যিহেতুকে মই এতিয়া ইয়াৰ চিটিজেন হয় চ' তেখেত আই এম দ্য ফাৰ্ষ্ট মানে ফৰেন হেৰি আৰু ষ্টুডেণ্ট হয় ফৰেন ষ্টুডেণ্ট হিচাপে জইন কৰিছো চ' এতিয়া কথাটো হৈছে যে তেখেতক এষ্টাব্লিছ কৰিবলৈ হ'লে বিভিন্ন ধৰণৰ মৌখিক আৰু অকল অসমত বুলি নহয় ভাৰতৰ বিভিন্ন যিটো অনুষ্ঠান বিভিন্ন স্কুল আছে কলেজ আছে তেওঁক এটা বিষয় হিচাপে যদি কৰা হয় নহয় বা চেপ্টাৰ আপোনাৰ ধৰি লওক আৰ্টিকল তেখেতৰ বিষয়ে যদি অলপ লিখা হয় তেখেতৰ বিষয়ে যদি মানে চিলেবাছো দিয়া হয় তেতিয়াহ'লে নতুন যিখিনি নতুন প্ৰজন্ম তেওঁলোকে শিকিব তেওঁলোকে গম পাব সেইটোৱে আপোনালোকৰ যদি অনুষ্ঠানে তেনেকুৱা এটা পদক্ষেপ লয় নিশ্চয় মই নথৈ আনন্দিত সুন্দৰ আৰু আমি বিচাৰিম যে আমাৰ হেমন্ত কালিতা আমি আছো আৰু অভাৰচিজ ডাইৰেক্টৰ হিচাপে আমাৰ এই প্ৰজেক্টটোৰ আগন্তুক সময়ত আপুনি কোনো আমাক সাংঘাতিক টাইম দিব লগা কথা নাই যাতে অভাৰচিজ ডাইৰেক্টৰ হিচাপে যদি আপুনি এটা আমাৰ লগত আগন্তুক সময়ত এটা থাকে গতিকে আমি এটা ষ্ট্ৰং টিম এটা নহয় হয় হয় মাত্ৰ আপোনাৰ নামটো শেষত আকৌ এবাৰ ক'ব কাৰণ প্ৰিয়দৰ্শনী ইনমেন ঠিক আছে আপোনাৰ এই শুভেচ্ছা আৰু সহযোগিতা আমি সকলোৱে লগ হৈ আচলতে এই প্ৰক্ৰিয়া আগবঢ়াই নিবলৈ আজি আমাৰ আৰম্ভণি আৰু খেতি পথাৰৰ পৰা অসমৰ খেতি পথাৰৰ পৰা আমেৰিকাৰ লগত সংযোগৰ এটা আমাৰ বিৰল মুহূৰ্ত আৰু গোটেই সাক্ষাৎকাৰটো যিটো ৰেকৰ্ডিং হৈ আছে গতিকে আমি ডেমক্ৰেচি লাইভত চাব লাইক শ্বেয়াৰ কৰিব আৰু আমি এইদৰে গতিকে মই এইবাৰ আহি আছো আৰু যিহেতুকে মোৰ ফিল্ড ৱৰ্ক আছে ষ্টাডিজ আছে হেমন্ত দাৰ ঘৰত মই থাকিম ঠিক আছে ধন্যবাদ হয় হয় আমি মিলিত হ'ম হয় নিশ্চয় নিশ্চয় ধন্যবাদ আৰু পৰৱৰ্তী সময়ত আমি যদি গুগল মিটৰ জৰিয়তে কেতিয়াবা আমি আলোচনা কৰিবৰ কাৰণে কাৰণ আমি এতিয়া তিনিজন প্ৰায় মিলিত তিনিজন প্ৰায় আমাৰ চেণ্টাৰ পইণ্টত থাকিব হেমন্ত কলিতা আপুনি অভাৰচিজ ডাইৰেক্টৰ নেশ্যনেল ডাইৰেক্টৰ আৰু আমি অসমৰ পৰা গোটেই লগ হৈ গোটেই অসমীয়া গোটেইকেইজন এইটো কাৰণে ভাল কথা হৈছে গতিকে আমি এই প্ৰক্ৰিয়া আগবঢ়াই লৈ যাম ইমানখিনি সময় দি আপ্লুত কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপুনি যি তাত প্ৰয়াস লৈছে সফল হওক প্ৰতিটো মুহূৰ্তত আপোনাৰ প্ৰতি আমাৰ অনুভৱ থাকিব যে এনেকুৱা এগৰাকী নাৰী শক্তিয়ে আমেৰিকাত গৈ এই কাম কৰি আছে আমি এই বাৰ্তা আমাৰ বিভিন্ন অনুষ্ঠানৰ জৰিয়তে অসমবাসীক আমি জনাবলৈ চেষ্টা কৰিম ধন্যবাদ জ্ঞাপন কৰিছোঁ নমস্কাৰ থেংক ইউ প্ৰেৰক ইনৱান হা না ব্ৰেকফাষ্ট কৰা প্লেন ইউৰ ডে টেক কেয়াৰ বাই বাই অ'কে অ'কে থেংক ইউ গড ব্লেছ গড ব্লেছ